দৰং জিলা অসমৰ এখন বিশেষ জিলা। মঙলদৈ এই জিলাৰ সদৰ। 1983 চনত অবিভক্ত দৰং জিলাৰ বিভাজন হয় আৰু তেজপুৰ মহকুমাক লৈ শোণিতপুৰ জিলা গঠন হয়। পূৰ্বৰ মঙলদৈ মহকুমাক দৰং জিলা নাম দিয়া হয়। 2004 চনত আকৌ দৰং জিলাৰ এটা অংশৰ পৰা ওদালগুৰি জিলা গঠন কৰা হয়। দৰং জিলাই বৰ্তমান 3,481 বৰ্গ কিলোমিটাৰ ঠাই আগুৰি আছে। প্ৰাচীন কালত ভাৰতৰ উত্তৰ পূব প্ৰান্তৰ লোহিতৰ উত্তৰফালে থকা প্ৰাকৃতিক সীমাৰ ভিতৰৰ ভূভাগক দৌৰংগ নাইবা দৰংগ বুলিছিল। স্বৰ্গীয় দীন কৰুণাময় হৰিপদ দেৱগোস্বামীদেৱে আগবঢ়োৱা ব্যাখ্যা অনুসৰি দৌৰ শব্দৰ অৰ্থ হৈছে দেৱতাৰ আৰু ৰংগ শব্দৰ অৰ্থ হৈছে আনন্দ অথবা সুখৰ ঠাই। কালক্ৰমত এই ভূখণ্ডই দৰংগ নাইবা দৰং নামেৰে জনজাত হ'ল। আনহাতে স্বৰ্গীয় দিনেশ্বৰ শৰ্মাৰ দৰে পণ্ডিতসকলে দৰং শব্দটো সংস্কৃত শব্দ দাৰম অৰ্থাৎ পদূলি অথবা দ্বাৰৰ পৰা আহিছিল এনে মত পোষণ কৰে। ডক্টৰ বাণীকান্ত কাকতিৰ মতে দৰং শব্দটো অষ্ট্ৰিক ভাষাৰ পৰা অহা। আন এজন ভাষাতাত্ত্বিক গ্ৰিয়াৰ্চন চাহাবে তেওঁৰ গ্ৰন্থ দ্য লেংগুৱিষ্টিক ছাৰ্ভে অফ ইণ্ডিয়াত দৰং শব্দটো বড়োমূলীয় বুলি মত পোষণ কৰিছে। দৰং জিলাৰ উত্তৰে আছে ওদালগুৰি জিলা, দক্ষিণ সীমাত আছে মহাবাহু ব্ৰহ্মপুত্ৰ, পূবে আছে শোণিতপুৰ জিলা আৰু পশ্চিমে আছে কামৰূপ জিলা। জিলাখনত থকা ব্ৰহ্মপুত্ৰৰ মুখ্য উপনৈসমূহ হ'ল বৰ নদী, নোৱা নৈ, মঙলদৈ নৈ আৰু ধনশিৰি নৈ। মানস ৰাষ্ট্ৰীয় উদ্যান আৰু ওৰাং ৰাষ্ট্ৰীয় উদ্যানৰ এটা অংশ দৰং জিলাত অৱস্থিত।